Hello friends, kenekwa bhalne apnalukor moi aji apnalukor bobita youtube channel loi swagatam janaisu moi aji ketoman besan lal mohon banablo loisu ake besan lal mohon ta banabo karone ready koi longo bolokson aro mo nam ya moi eta sosmenot pani khini gorom kori rakhisilu etia moi tate seni di disu e kapor jukhe disu ek cup ek cup seni alo kom disu aro ek cup otke বেছি নবনা কমকে বনাম ইয়া মই বেচন ললু এতিয়া এভৰিডে পাউডাৰ গাখীৰ অলপ দিছো অকণমান বেকিং পাউডাৰ দিছো অকণমান ঘি দিলু ইয়া আমুল তাজা গাখীৰ অকণমান গৰম কৰি লৈছো মই এই গাখীৰ দিয়ে ধুনীয়াকৈ ডোটো বনাম ইয়া চিৰাপখিনি হৈ গৈছে দেখিছেনে যিমান কোমলকৈ বনাই ইমানে ধুনীয়া হয় ডোটো এয়া চাওকচোন কোমলকৈ বনাই লৈছোঁ মই এয়া তেতিয়া চেনি চিৰাপটো ভিতৰলৈকে সোমাব আৰু বিৰাট ধুনীয়া হ'ব লালমোহনকেইটা আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবচোন তেতিয়াহে ধৰিব পাৰিব এখন কেৰাহীত মই ৰিফাইন গৰম কৰি ৰাখিছিলোঁ এতিয়া মই ধুনীয়াকৈ লালমোহনকেইটা ফ্ৰাই কৰি ল'ম তাহলে সিরাপখিনি গরম হয়ে আছে এয়া এটা বেস্ট হয়ে গেছে মই সিরাপত ডুবাই দিছো ভালো আনটু বেস্ট ফ্রাই করে আছো এয়া হৈ গৈছে একেবাৰে কোমল হৈছে দেখিছেনে ইমান ধুনীয়াকৈ চিৰাপটো সোমাইছে ভিতৰলৈকে এয়া চাওকচোন হৈ গ'ল লালমোহনকেইটা মই অকণমান তাত লং আৰু ইলাচিও দি দিছোঁ এয়া চাওক পৰিৱেশন কৰিলোঁ মই এতিয়া মই দেখুৱাই দিছোঁ এটা আপোনালোকক ধুনীয়াকৈ এয়া চাওক ইমান ধুনীয়া হৈছে ভিতৰলৈকে সোমাই গৈছে চিৰাপখিনি বেচনৰ লালমোহন বনাবলৈও সহজ খাবলৈও টেষ্টি হয় আপোনালোকে মই বনোৱা ধৰণে ট্ৰাই কৰি কেনেকুৱা পালে মোক কমেণ্টত জনাবচোন মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব তেতিয়া ভিডিঅ' দিয়াৰ লগে লগে পাব মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু আকৌ লগ পাব